60,000 টকা এসি জি বহুতে মোক কমেন্ট কৰি আছিলে সব গাড়ী দেখাই দিছো মই বডি সহ দেখাই দিছো দেখিছে 2019 চনৰ গাড়ী 180,000 টকাত পেসেঞ্জিয়া মেজিক নমস্কাৰ স্বাগতম নতুন এটা ভিডিঅলৈ বৰ্তমান মই আছো লখিমপুৰ পহুমৰা আৰু লখিমপুৰ পহুমৰাত আছে বিজি মটৰছ দেখা পাইছে লিখা আছে বিজি মটৰছ আৰু মোৰ সন্মুখত আছে দাদা দাদা নমস্কাৰ কি খবৰ ভাল ভাল তো আমাৰ দাদা শ্বৰুমলৈ আহিলোঁ আৰু দাদা আপোনালোকৰ তাত কমাৰ্চিয়েল গাড়ী পায় হয় হয় পাব কমাৰ্চিয়েল কি কি গাড়ী পায় আপোনালোকৰ তাত কমাৰ্চিয়েল আমাৰ ইয়াত আছে টাটা জেনন আছে যোদ্ধা আছে বলেৰো পিকআপ আছে টাটা এচি জীপ আছে মেজিক এক্সপ্ৰেছ আছে হয় যিমানখিনি পাৰোঁ ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু আচ্ছা ধৰক আপোনালোকৰ কমাৰ্চিয়েল গাড়ীবিলাক এনেই ৰিফাইনেন্স হয়নে ৰিফাইনেন্স হৈ যায় আচ্ছা অল অসমত কৰেনে অল আসাম হৈ যাব অল অসমত হৈ যাব ন তো দেখা পাইছে আপোনালোকে খুব ধুনীয়া ধুনীয়া তেওঁলোকে কমাৰ্চিয়েল মানে ভেহিকল ৰাখিছে আৰু যিসকলে কমাৰ্চিয়েল মালটনা গাড়ী বিচাৰি আছিলে তো আপোনালোকৰ কাৰণে আজি খুব ভাল খবৰ বিজি মটৰছে লৈ আহিছে একদম কম ৰেটত আপোনাৰ মালটনা গাড়ী আৰু দাদা মালটনা গাড়ী যিহেতু আপুনি আনিছে কিবা কাম আছে নেকি এইবিলাক গাড়ীত বিশেষ কাম নাই গাড়ীবিলাকত প্ৰায় গাড়ী চব টিপটপে আছে আপোনাৰ গাড়ী নতুন গাড়ী আছে 17, 18, 19 এনেকুৱা গাড়ীয়ে মেক্সিমাম আছে হয় আৰু ধৰক কিবা কাগজ পাতি কিবা খেলি মেলি আছে নেকি কাগজ পাতি আপোনাৰ ইয়াত কমাৰ্চিয়েল গাড়ী যিখিনি আছে চব কৰিয়ে দিম আমি তাৰ ভিতৰত টাটা এচিখিনি কিছুমানত আপোনাৰ কম দামত কিছুমানক গাড়ী লাগে হয় আপুনি যদি বিচাৰে কাগজ পাতি কৰাই দিবলৈ দামটো অকণ ইনক্ৰিজ হ'ব আৰু যদি বুজিলে বিচাৰে এনেকেই ল'ম বুলি কিছুমানে ওচৰতে মাল কঢ়িয়াব লাগে হয় খুব কম দামত গাড়ী আমি দিম খুব কম দামত দিব খুব ধুনীয়া কথা কৈছে খুব কম দামত দিব আজি মালটনা গাড়ী এনে দাদা কিমানৰ পৰা আৰম্ভ হৈছে আপোনাৰ 60,000 দি দিম 60,000 টকাৰ পৰা মালটনা গাড়ী পাব বিজি মটৰছ লখিমপুৰ পহুমৰাত টাটা জেনন ফাৰ্ষ্ট জেনেৰেশ্যন হয় 2015 মডেল ডকুমেণ্টেশ্যন চব আপ টু ডেট আছে গাড়ী এখন আমি 3,00,000 টকাত দি দিম 3,00,000 টকা জেনন মালটনা গাড়ী টেক্স ইঞ্চুৰেঞ্চ চব আমাৰ ট্ৰান্সফাৰলৈকে আমাৰ আচ্ছা ট্ৰেঞ্চফাৰ সহ কৰি দিব লগতে দাদা এখন ৰিফাইনেন্স হ'ব নেকি ৰিফাইনেন্স হৈ যাব কিমান টকা ডাউন পে'মেণ্ট 1,00,000 টকাতে ওলাই যাব লাগে 1,00,000 টকাত ওলাই যাব নেক্সট এখন আছে আপোনাৰ আকৌ আপোনাৰ টাটা যোদ্ধা আছে যোদ্ধা এখন 2018 মডেল আচ্ছা ডকুমেণ্টেশ্যন ফেইল আছে যদি কৰাব বিচাৰে আমি কৰাই দিব পাৰিম হয় যদি ডকুমেণ্টেশ্যন আপোনাৰ গোটেইখিনি নকৰাকৈ লয় 250 গাড়ী দি দিম 18 গাড়ী আকৌ দেই 2018 চনৰ 2,50,000 আৰু যদি ডকুমেণ্টেশ্যন কৰাব লাগে 350 গাড়ী দি দিম আচ্ছা তো ডকুমেণ্টেশ্যন 1,00,000 টকা খৰচা হয় 1,00,000 টকা মিনিমাম খৰচা হ'ব যদি কাষ্টমাৰে বিচাৰে বোলে কিছুমানে তাৰমানে ডকুমেণ্টেশ্যন নকৰাকৈও লয় তেওঁলোকে ওচৰ পাঁজৰে চলাবলৈ লাগে ইমানখিনি নকৰিলেও চলে তেনেকৈ হ'লে আমি তাৰমানে মিনিমাম প্ৰাইজত দি দিম দি দিব আৰু যদি নহয় আপোনাৰ আপুনি 350 গাড়ী কাগজ পাতি চব কৰি দি দিম নেক্সট এখন আছে আপোনাৰ এচি জীপ এচি জীপ এখন 2015 মডেল হয় এখন আমি 60,000 টকা আস্কিং ৰাখিছোঁ তাতো নেগচিয়েট কৰি দিম 60,000 টকা এচি জীপ বহুতে মোক কমেণ্ট কৰি আছিলে চাওক গাড়ী দেখাই দিছোঁ মই বডি সহ দেখাই দিছোঁ দেখিছে মাত্ৰ 60,000 টকা দিয়ক আৰু এচি জীপ লৈ যাওক বিজি মটৰছৰ পৰা আৰু দাদা এইখন এখনো টাটা এচি জীপ 2018 মডেল হয় 18 চনৰ গাড়ী 18 চনৰ গাড়ী আমি এখন আস্কিং ৰাখিছোঁ 85,000 85,000 টকা ডকুমেণ্ট ট্ৰেঞ্চফাৰ কৰি দিবনে এইখনত আপোনাৰ ডকুমেণ্টেশ্যন চব আপ টু ডেট নাই যদি কৰাব লাগে আমি কৰাই দিব পাৰিম বিশেষ খৰচা নহয় তাৰমানে দুটা অপশ্যন দিছোঁ কাষ্টমাৰক যদি ডকুমেণ্টেশ্যন তেওঁলোকেও কৰাবলৈ বিচাৰে গাড়ীখন যাতে কম দামত লৈ যাব পাৰে কিছুমানে এইবিলাক সৰু গাড়ী তেওঁলোকে বিচাৰে যে ওচৰে পাঁজৰে ইউজ কৰিম ডকুমেণ্টেশ্যন গোটেইখিনি আপডেট নহ'লেও চলে হয় সেই ষ্টলত তেওঁলোকে কম দামত গাড়ীখন এখন ঠেলা কিনিছোঁ বুলি গাড়ী এখন লৈ যাব পাৰে লৈ যাব পাৰে আৰু খুব 80,000 টকা নেক্সট এখন আছে আপোনাৰ মেজিক এক্সপ্ৰেছ এখন 2018 মডেল এখন আমি দি দিম 2,00,000 টকাত ডকুমেণ্টেশ্যন চব আপ টু ডেট 2,00,000 টকাত মেজিক এক্সপ্ৰেছ তেজপুৰ ৰেজিষ্ট্ৰেশ্যন 2,00,000 টকা ন হয় 18 মডেল 2018 চনৰ গাড়ী মাত্ৰ 2,00,000 টকা দি লৈ যাওক নেক্সট জীপ এখন আমি আস্কিং ৰাখিছোঁ 1,00,000 টকা এখন এক্সেলখন হয় এক্সেল ন তলাখন লম্বা আছে এখন আচ্ছা 1,00,000 টকা আস্কিং ৰাখিছোঁ যদি ডকুমেণ্টেশ্যন চব কৰি দিব লাগে 130 দি দিম গাড়ী ডকুমেণ্ট যদি কৰি দিব লাগে 1,30,000 দিব লাগিব আৰু ডকুমেণ্ট যদি ট্ৰেঞ্চফাৰ কৰি দিব নালাগে 1,00,000 টকা দিলেই হ'ব হয় নেক্সট এখন আছে আপোনাৰ মেজিক এক্সপ্ৰেছ 2019 মডেল এখন পেছেঞ্জাৰ নেকি পেছেঞ্জাৰ খুব ভাল কণ্ডিশ্যন গাড়ী হয় চাব পাৰে এখন গাড়ী আমি আস্কিং ৰাখিছোঁ 2,80,000 টকা 2,80,000 হয় ডকুমেণ্টেশ্যন লৈ উইদাউট ডকুমেণ্টেশ্যন যদি কাষ্টমাৰে লয় 1,80,000 টকাটো গাড়ী দি দিম আমি 1,80,000 টকাত পেছেঞ্জিয়া মেজিক এক্স 2019 চনৰ গাড়ী এইখন মই ভিতৰত দেখুৱাই দিছোঁ চাওক 1,80,000 টকা দিয়ক মেজিক এক্সপ্ৰেছ আৰু টায়াৰ চাওক না নতুন হৈ আছে বহুতে মোক কমেণ্ট কৰি আছিলে যে পেছেঞ্জাৰ গাড়ী লাগে আজি মই দেখাই দিলোঁ মেজিক এক্সপ্ৰেছ আৰু আপোনালোকে কমাৰ্চিয়েল পেছেঞ্জাৰ আনিবৰ কাৰণে দাদা যিহেতু এখন বলেৰো আছে আৰু এখন মেজিক আছে আচ্ছা এই বলেৰোখনৰ প্ৰাইচটো কিমান প্ৰাইচ ৰাখিছিলোঁ আমি 5,00,000 টকা কৈছিলোঁ আপোনাৰ 5,00,000 এখন আপোনাৰ 2019 মডেল 19 ৰিফাইনেন্স হৈ যাব তাতো নেগচিয়েট কৰি দিম কিবা ডকুমেণ্টেশ্যন চব লৈ আচ্ছা
ডকুমেন্ট ট্ৰান্সফাৰ কৰি দিব ন সব কৰি তো নেক্সট এখন আছে আৰু এখন আপোনাৰ মেজিক এক্সপ্ৰেছ 2020 মডেল 20 আপোনাৰ গাড়ী চলিছে আপোনাৰ 38000 বিয়া ধুনিয়া আছে গাড়ী আচ্ছা টায়াৰ আপুনি দেখিছে একদম নতুন হৈ আছে গাড়ী একদম ৰং নতুনে হৈছে একদম নতুন গাড়ী নিছনা নতুন কিনলে এখন 7 লাখ মান টকা পৰে 7 লাখ 7 লাখ টকা আমি ডকুমেন্টেশ্যন লৈ এখন গাড়ী আপোনাক 330000 মান টকাত দি দিম 330000 যদি ডকুমেন্টেশ্যন আপডেট কৰিব লাগে আমি গাড়ী 230000 টকাত দি দিম 230000 টকাত মেজিক এক্সপ্ৰেছ পেছেঞ্জাৰ দেরি নকরিব গাড়ি দেখাই দিছো সব একদম ব্রেন্ড নিউ বরাবর হয়ে আছে দেখছে ব্রেন্ড নিউ বরাবর হয়ে আছে গাড়ি মই ভিতর লাগে দেখাই দিছো আহক আর মেজিক লৈ যাও তো স্ক্রিনের পর নাম্বার তোলে তো আপনার কথা পাতিব আর বিশেষ তথ্য যদি জানিব বিচাৰে তেতিয়া হলে আপনি দাদা ফোন করব এটো আসলে বিজি মোটরসর ভিডিও যদি ভিডিওটি চাই ভাল পালে লাইক কমেন্ট শেয়ার করে দিব নতুন একটা ভিডিও লোক পুনের একটা সরবর লগ পাম আজিলে আহ জয় আহম ধন্যবাদ।